রূপহী হাটৰ জুৰিয়া লালুংগাঁৱৰ এখন চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ চূড়ান্ত অৱমাননা জাতীয় পতাকাক। দেশজুৰি 74 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ দিনাই জুৰিয়াত চূড়ান্ত অৱমাননা কৰা হ'ল জাতীয় পতাকাখনক। জুৰিয়াৰ চৰকাৰী খণ্ডৰ বিদ্যালয় লালুংগাঁও মধ্য ইংৰাজী বিদ্যালয়ত পুৱা 10 বজালৈকে উৰি থাকিল জাতীয় পতাকা। প্ৰধান শিক্ষক খাইৰুল ইছলামৰ গাফিলতিত সংঘটিত হয় এনে কাণ্ড। যোৱাকালি 15 আগষ্টৰ দিনা ৰাতিপুৱা চকীদাৰ বালিৰাম কুঁৱাৰে পতাকাখন উত্তোলন কৰিছিল যদিও আজি 16 আগষ্টৰ দিনাও উৰি থাকিল জাতীয় পতাকা। বিদ্যালয়খনৰ পৰা মাত্ৰ 500 মিটাৰ আঁতৰত থকা বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ বাসগৃহ তথাপিও যোৱাকালি সময় নোলাল পতাকা উত্তোলন কৰিবলৈ। বিদ্যালয়খনত 9 জন শিক্ষক শিক্ষয়িত্ৰী থকাৰ পিছতো পতাকা উত্তোলন কৰাৰ সময়ত এজনো শিক্ষক উপস্থিত নাছিল। শিক্ষকৰ অবিহনে চকীদাৰ বালিৰাম কোঁৱৰে অকলে পতাকা উত্তোলন কৰিছিল। বিদ্যালয়খনৰ এনে কাৰ্যই সচেতন ৰাজ্যৰ চকু কপালত তুলিছে। ক্লাছ এল পি স্কুলত যিটো পতাকা উত্তোলন কৰিছিলে কালি, সেই পতাকাখন সন্ধিয়া টাইমতেই নমাই দিব লাগিছিলে। আৰু এই দায়িত্বটো মই জনামতে শুনিছোঁ হেডমাষ্টাৰে আমাৰ চকীদাৰজনক দি থৈ গৈছিলে। আৰু চকীদাৰক মই ৰাতিপুৱা গৈ পেলাই যেতিয়া ফেচবুকত এই কথাটো পালোঁ দেখিলোঁ, তেতিয়া মই চকীদাৰৰ তাত গৈছোঁ। গৈ পেলাই চকীদাৰক সোধপোছ কৰিলোঁ। চকীদাৰে কৈছে বোলে মই নগাঁও গৈছিলোঁগৈ, মই আহোঁতে অলপ পলম হ'ল, যাৰ কাৰণে আমি পতাকাটো উলিয়াব নমাব নোৱাৰিলোঁ, তাৰ কাৰণে মই দুখিত। আৰু এইটো মই বিশেষকৈ ক'ব খোজোঁ, এই বস্তুটো গুৰুত্ব সহকাৰে হেডমাষ্টাৰৰ দায়িত্বটো ল'ব লাগিছিলে। যিহেতু হেডমাষ্টাৰৰ দায়িত্বটো নোলোৱাৰ কাৰণে আমি গাঁওবাসী হিচাপে তাৰ কাৰণে দুখিত। ক'বলৈ গ'লে মই প্ৰতি বছৰে মেম্বাৰো জানে, মইতো ইয়াৰ মানে আগভাগ মই সদায় লওঁ, মই কিন্তু কোনো শিক্ষকটো নাহে সেইখিনি সময়ত। আচ্ছা, হয় কাদিৰ মাষ্টৰ আৰু খাইল মাষ্টৰ আহে, বাকীটো কাকোতো মই লগ নাপাওঁ। এই মেম্বাৰ কওকচোন মোৰ সামনতে, সঁচা না মিছা? মানে কালি পতাকা কোনে কোনে উঠাইছিলে? আপুনি অকলে উঠাইছিলে? কালি সঁচা কথা ক'বলৈ গ'লে কোনো এজন মানুহ নাই, মই নিজে উঠাইছোঁ। আপুনি নিজে উঠাইছিলে? আপুনি চকীদাৰে উঠাইছিলে, প্ৰধান শিক্ষক অহা নাছিলে? কোনো নাই। উঠোৱাৰ পিছত প্ৰধান শিক্ষক আহি পেলাই মানে ফ্লেগখন চাইছে, চাই গুচি গৈছে। আচ্ছা, আপুনি কৈ গৈছিলে নেকি নগাঁও যাব বুলি? মই কৈছোঁ যে মই নগাঁও যাম, সি মানে চাইকেল মাৰি গৈ আছে, মই কৈছোঁ মই নগাঁও যামগৈ, তই কি কৰ কৰিবি? মানে পতাকাটো তাক নহ'ব কৈছিলে? মই কৈছোঁ যে এই পতাকাখন তুলি থৈ গৈছোঁ, তই কি কৰ কৰিবি? আচ্ছা, সি মানে চাইকেল মাৰি গৈ আছে দক্ষিণফালে। আপুনি জনাই থৈ গৈছে? মই জনাইছোঁ, কিন্তু প্ৰধান শিক্ষকে সেইটো দায়িত্ব পালন কৰা নাই, গুৰুত্ব দিয়াই নাই মোৰ কথাটো, গুৰুত্ব দিয়া নাই।